টিকেটটো কাটি ললো, এতিয়া ট্ৰেইন আহিব, ট্ৰেইন আহিলে যাম গুৱাহাটী পলক। তোরিসাতে আজি প্রেমরে নাসুন কহুয়া ফুলিছে যেন তোমারে তপন, আজি সপনে করিছে গুনগুন গুনজুন মুকুতে বাজিছে গুনজুন মুকুতে মাতিছে গুনজুন হৃদয়ে হাসিছে গুনজুন এতিয়া ইয়াত নামিম ৰ'ব। গুৱাহাটী ৰেলৱে ষ্টেচন আৰু কামাখ্যা ৰেলৱে ষ্টেচনৰ মাজত যে ষ্টপেজ আছে সেই ষ্টপেজত নামিম, জপৰৱৰ্তী চক গুৱাহাটীৰ। ট্ৰেইনখন তাত নৰখালে, ইয়াত গুৱাহাটীত মেইন ৰেলৱে ষ্টেচনতে নামিম। এইটো গুৱাহাটী ৰেলৱে ষ্টেচন। ভাল লগা বাহিৰ সুৰু বাজি উঠে বুকুতে, তোমাকেই পাৰে ধীৰে ধীৰে অৰে জোনাক পুনে মৰা কাষতে দুবাহুতে ল'লে কটন কলেজ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আছিল সেইখন, বহুত বেছি আগশাৰীৰ শিক্ষানুষ্ঠান অসমৰ এইখন। আৰু এইপিনে এইটো ৰাস্তাৰে আগুৱাই গৈ আছোঁ, গুৱাহাটী মহানগৰীৰ ফুটপাথ চক কিমান বহল। আমাৰ সেইফালেও এনেকুৱা ফুটপাথ থাকিলে বহুত বেছি ভাল লাগিলে হয়,
কিবা খোজ কাঢ়ি এটা ভাল লাগিছে। গতিকে ফ্ৰেণ্ডছ, ফাইনেলি আমি আহি পালোঁ কটন বিশ্ববিদ্যালয়, এইখনে কটন বিশ্ববিদ্যালয়। এইটো ৰাস্তাৰে চিধাই গৈ থাকিলে পাম কাছাৰী মেইন ৰোড। তালৈকে গৈ আছোঁ। কিবা সুৰংগ টাইপ যেন লাগিছে, ওপৰতে কিবা ফ্লাইঅভাৰ আছে, মানে কিবা মাটিৰ তলেৰে বনাইছে, আণ্ডাৰগ্ৰাউণ্ড। ওলালোঁ দিয়ক সুৰংগৰ পৰা বাহিৰত, এয়া চক মেইন ৰোড গুৱাহাটীৰ।